দুই হাজাৰ ঊনৈছ চনৰ জুন মাহত আমি এই প্ৰগ্ৰেমটো আৰম্ভ কৰিছিলোঁ কভিডৰ সময়ত যেতিয়া প্ৰাইভেট হস্পিটেলবিলাক বন্ধ হৈ গৈছিল তেতিয়া এই চেণ্টাৰবিলাকতে আমাৰ কিডনী পেচেণ্টসমূহে আটাইতকৈ বেছি ডায়েলিচিছ পাইছিলে আমি এপ'ল' হস্পিটেলৰ লগত এইটো পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপত এই কামটো কৰিছিলোঁ আৰু চাওঁতে চাওঁতে ৰাজ্যৰ তেত্ৰিছখন জিলাৰ একচল্লিছটা স্থানত আমি কিডনী ডায়েলিচিছ চেণ্টাৰ আৰম্ভ কৰিছিলো প্ৰথমতে ইয়াৰ ইনটেক খুব কম আছিলে প্ৰথম বছৰ আমি চৌব্বিছ হাজাৰ ছেচন আমি কৰিছিলো খুব ময়ো ভাবিছিলোঁ যে প্ৰগ্ৰেমটো কিমান ভাল হ'ব কিমান বেয়া হ'ব তেইছ চৌব্বিছ চনত আমি দুই লাখ একৈছ হাজাৰ এশ ষোল্লটা আমি ফ্ৰী ডায়েলিচিচেশ্যন মানুহক আমি কৰিব পাৰিছো কেতিয়াবা কেতিয়াবা সংবাদ মাধ্যমৰ পৰা বহু আঁতৰত গৈ অসমৰ চৰকাৰখনে ৰাজ্যৰ জনসাধাৰণক কেনেকৈ সেৱা কৰি আছে ইয়াৰ এটা জীৱন্ত উদাহৰণ হ'ল যে যোৱা বছৰ পাঁচ হাজাৰ তিনিশ সাতচল্লিছটা পেচেণ্টে সাতচল্লিছগৰাকী পেচেণ্টে দুই লাখ একৈছ হাজাৰ ফ্ৰী ডায়েলিচিছ ছেনত অংশগ্ৰহণ কৰিব পাৰিছে আৰু এই যিটো আঁচনি এই আঁচনিত ভাৰত চৰকাৰেও আমাক সহযোগ কৰে যোৱা বছৰ আমি একত্ৰিশ কোটি টকা খৰচ কৰিছিলোঁ ভাৰত চৰকাৰে আমাক ষোল্ল কোটি টকা দিছিলে আমি পোন্ধৰ কোটি টকা আমাৰ বাজেটৰ পৰা আমি খৰচ কৰিছিলোঁ মই স্বাস্থ্য বিভাগৰ দায়িত্ব লোৱাৰ পিছত এটা এটাকৈ প্ৰগ্ৰেমবিলাক আলোচনা কৰি আছো একচল্লিছটা চেণ্টাৰৰ পিছত আমি অসমত অহা দুমাহৰ ভিতৰত আৰু নতুন পঁয়ত্ৰিছটা চেণ্টাৰ আমি ফ্ৰী কিডনী ডায়েলিচিছৰ বাবে আমি আৰম্ভ কৰিব খুজিছোঁ উদ্দেশ্যটো হ'ব যে এশ ছাব্বিছটা সমষ্টিতে যাতে আমি ফ্ৰী ডায়েলিচিছ কৰিব পাৰোঁ কিন্তু একেলগে মেডিকেল এক্সপাঞ্চন একে কোবত হ'ব নোৱাৰে লাহে লাহে কৰিব লাগে একচল্লিছটাৰ পিছত এতিয়া আমি আজি আমি পঁয়ত্ৰিশটা নতুন হস্পিটেলত কিডনী ডায়েলিচিছ চেণ্টাৰৰ কাম আৰম্ভ কৰিম লিষ্টখন মই আপোনালোকক দি দিম গ্ৰুপত যিসকলে টিভিত চাই আছে তেওঁলোকৰ কাৰণে মই এই পয়ত্ৰিশটা চেণ্টাৰৰ নাম মই ঘোষণা কৰি দিব খুজিছোঁ নাহৰকটীয়া ছাব ডিভিজনেল চিভিল হস্পিটেল ডিগবৈ চিভিল হস্পিতাল জোনাই চিভিল হস্পিতাল তিনিচুকীয়া মেডিকেল কলেজ মৰাণ চি এইচ চি সাপেখাটি মডেল হস্পিটেল টিয়ক এফ আৰ ইউ জখলাবন্ধা মহকুমা চিকিৎসালয় লামডিং মহকুমা চিকিৎসালয় গুৱাহাটীৰ ধীৰেণপাৰা এফ আৰ ইউ পাণ্ডু এফ আৰ ইউ আমিনগাঁৱৰ তুলাৰাম বাফনা চিভিল হস্পিতাল ৰঙিয়া মডেল হস্পিটেল নলবাৰী মেডিকেল কলেজ কোকৰাঝাৰ মেডিকেল কলেজ ডেকাৰগাঁও মডেল হস্পিতাল টিহু এফ আৰ ইউ নগাঁও মেডিকেল কলেজ লখিপুৰ মডেল হস্পিটেল গোৱালপাৰা কলগছীয়া চিভিল হস্পিতাল বৰপেটা জনিয়া বজালী চিভিল হস্পিতাল তামুলপুৰ ছাব ডিভিজনেল হস্পিতাল দুদনৈ চি এইচ চি কাতিগড়া মডেল হস্পিতাল বৰাইগ্ৰাম মডেল হস্পিটেল কৰিমগঞ্জ বিশ্বনাথ জিলা চিকিৎসালয় অভয়াপুৰী জিলা চিকিৎসালয় ধলাই মডেল হস্পিটেল বিজনী ছাব ডিভিজনল হস্পিতাল লালা চি এইচ চি চেঙা মডেল হস্পিটেল লখিমপুৰৰ লালুক মডেল হস্পিতাল নাজিৰা ছাব ডিভিজনেল চিভিল হস্পিতাল গোলাঘাটৰ বোকাখাট ছাব ডিভিজনেল হস্পিতাল আৰু কাছাৰৰ টিকৈ মডেল হস্পিটেলত আমি কিডনী ডায়েলিচিছ আৰম্ভ কৰিবৰ বাবে সিদ্ধান্ত লৈছোঁ